নমস্কাৰ সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই এইটো ব্লেক স্মোকি আই লুক ক্ৰিয়েট কৰিছো আৰু আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছো। যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বহুত ইজি হয়, সিম্পল, একদম সকলোৱে কৰিব পাৰিব। তেনেহলে আহক ভিডিঅ'টো আগবাঢ়ো। এই স্মোকি লুকটোৰ কাৰণে মই ইয়াত জেল আইলাইনাৰ ব্যৱহাৰ কৰিছো মিউজিক ফ্লাৱাৰৰ। আপোনালোকে যিকোনো ধৰণৰ কাজল ব্যৱহাৰ কৰিব পাৰে। তাৰ পাছত মই এডাল ফ্লাফি ব্ৰাছেৰে এইখিনি ব্লেন্ড কৰি যাম। এইখিনি ভালদৰে ধুনীয়াকৈ ব্লেন্ড কৰি ল'ব লাগিব আৰু স্মোকি আইজ বিশেষকৈ ব্লেন্ডিঙৰ ওপৰতে ডিপেন্ড কৰে। তাৰ পাছত মই এটা যিকোনো ব্লেক আই শ্যাডো তাৰ ওপৰত প্লেস কৰিছো আৰু সেম ব্ৰাছডালেৰে মই ব্লেন্ড কৰিছো। এইখিনি হোৱাৰ পাছত মই এটা লাইট ব্ৰাউন কালাৰ শেড লৈ একদম ক্ৰিজ লাইনৰ পৰা ওপৰৰ ফালে মই ব্লেন্ড কৰি গৈছো। সেম ব্ৰাছডালেৰে কৰিছো মই। এইখিনি ব্লেন্ড কৰা হোৱাৰ পাছত মই সেম ব্লেক কালাৰৰ আই শ্যাডোটো মই লোৱাৰ লাশ লাইনতো ব্যৱহাৰ কৰিম। সেম ব্ৰাছডালেৰে কৰিছো মই। নেক্সট মই কাজল ইউজ কৰিছো আৰু কাজলৰ কাৰণে এটিটিউডৰ এইডাল কাজল মই ইউজ কৰিছো। তাৰ পাছত এডাল ক্লিন ব্ৰাছেৰে মই যিখিনি ফল আউট হ'ব পাৰে সেইখিনি মই ৰিমুভ কৰিছো। নেক্সট মই আইল্যাশেছ কাৰ্ল কৰিছো। তাৰ পাছতে মই মাস্কাৰা ইউজ কৰিম। আপাৰ লাশ লাইন আৰু লোৱাৰ লাশ লাইন দুইটাতে মই মাস্কাৰা ইউজ কৰিম আৰু মাস্কাৰাৰ কাৰণে মেবেলিনৰ মাস্কাৰা ইউজ কৰিছো। নেক্সট মই অফ কেমেৰা ফলচিছ এপ্লাই কৰি তাৰ ওপৰত মই এলিয়েটিনৰ আইলাইনাৰ ব্যৱহাৰ কৰিছো। আইলাইনাৰখিনি ভালকৈ লগোৱা হোৱাৰ পাছত মোৰ লুকটো কমপ্লিট হৈছে। লগতে মই ব্ৰাবন আৰু ইনাৰ কৰ্নাৰত হাইলাইট কৰিবৰ কাৰণে এটা হাইলাইটিং সেট ইউজ কৰিছো। আপুনি হাইলাইটাৰ ইউজ কৰিব পাৰে বা যিকোনো হাইলাইটিং আই শ্যাডো ইউজ কৰিব পাৰে। দেখিবলৈ এনেকুৱা হৈছে। আপোনালোকৰ কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব। লগতে এটা কথা, যদি কোনোবাই বিচাৰে মোক ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে, লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে। আৰু শেষত ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।